মাইনৰিটি মানুহে ইমান চাপৰ্ট তেখেতক দিলে বিছ বছৰে তেখেতে কি কৰিলে বিছ বছৰ পিছত তেখেতে কৈ আছে যে মাইনৰিটিৰ ল'ৰাবিলাক চুদা খাই সেইটো ডাইভাৰ খা যদি বা এনেকুৱা হয় আমি তৰ্কৰ খাতিৰত মানি ল'লোঁ কিন্তু এই ডাইবাৰটা খা এনেকুৱা যদি হয় তেন্তে এইটো দায়িত্ব তেখেতে ল'ব লাগিব টুৱেণ্টি ইয়াৰ্ছ বিছ বছৰ তেখেতক ছাপৰ্ট কৰি আছে তেখেতে মাইনৰিটি মানুহৰ কাৰণে কি কৰিলে তেখেতৰ যদি কিবা কৰি থাকে তেখেতৰ এডুকেশ্যন চাইডত যদি তেখেতে কৰে সেইটো তেখেতৰ নিজা বিজনেছ হয় আজি তেখেতে বিছ বছৰ মাইনৰিটিৰ মাইনৰিটিৰ মানুহৰ ছাপৰ্টৰ কাৰণে বিছ বছৰ এই দলত আছিলে দল চলাইছে তাৰপিছত তেখেতে যদি এনেকুৱা মন্তব্য কৰে আপোনালোকে কওক সেইটো উচিত নে অনুচিত তেখেতক তেখেতৰ কোনো এনেকুৱা মন্তব্যৰ কাৰণে বহুত লাজ পাব লগা হয় বহুত লাজ পাইছোঁ বহুত ৰিপ্লাই দিব লগা হয় থাকিলে পাৰ্টীৰ আমি সকলো পাৰ্টি মানি চলিছো কিন্তু অলপ কটা আছে তাত পাৰ্টীৰ অলপ আলোচনা হয় আমি সেইটোত ষ্টেণ্ড লৈছোঁ আপোনালোকে চালে পাব যে আমাৰ পাৰ্টীৰ প্ৰেছিডেণ্ট তেখেতৰ অপ্ৰাসংগিক মন্তব্য এনেকুৱা মন্তব্য আছে যে মাইনৰিটিৰ মানুহবিলাক চোৰ দেখাই তেখেতক বিছ বছৰ মাইনৰিটিৰ মানুহে ভোট দি আহিছে তেখেতৰ নিচিনা মানুহজনৰ মুখত এইটো আৰ এছ এছে যিটো কোৱা নাই তেখেতে ক'লে আৰু এটা অপ্ৰাসংগিক বক্তব্য সদায় তেখেতে দি থাকে কেতিয়াবা কেতিয়াবা কৈ দিয়ে যে ছোৱালী দেখিলে আমাৰ মাইনৰিটিৰ ল'ৰাবিলাকৰ ৰক্ত গৰম হৈ যায় এই এইবিলাক একদম অপ্ৰাসংগিক কিছু বক্তব্য তেখেতে সতাই দি থাকে সেইটো কাৰণে পাৰ্টিত আমি এইটো প্ৰতিবাদ কৰিছোঁ আপোনালোকে চালে পাব তেখেতৰ আমি তেখেতে সুধিলোঁ যে আপুনি যে এইবিলাক কৈ থাকে এজন পাৰ্টি প্ৰেছিডেণ্ট হিচাপে যে মানে ক'ত কাক দিব লাষ্ট আপুনি যদি এম পি ইলেকশ্যনটো চায় কৰিমগঞ্জ ৱাক অভাৰ দিলে কংগ্ৰেছক নগাঁৱত দিলে আৰু তাত গৈ গৌৰৱ কৰি তাত গৈ বিজেপিক দিলে মানে ক'ত কি ষ্টেণ্ড লয় তেখেতৰ একো ষ্টেণ্ড নাই মাইনৰিটিৰ কাৰণেতো একো কৰা নাই বিশ বছৰে একো কৰা নাই আমি ভিতৰত সোমাই দেখিলো যে সি তেখেতৰ মানে নিজৰ কাৰণে যি লাগে সেইটোতো গুচি যায় আমাক এক্সপেনশ্যন লেটাৰ দিছিলে আমি ৰিপ্লাই দিলোঁ তাত স্পেচিফিক একো নাই আমাক এনে সুদিছিল যে মুখ্যমন্ত্রী আসিছে তুমি কেউ গেট তো লাগে আরে মুখ্যমন্ত্রী অফিসের প্রোগ্রাম আসামর মুখ্যমন্ত্রী হয় আমি দিম আমি কেতিয়াবা মুখ্যমন্ত্রী লগ ধরো আমার সমষ্টি উন্নয়নের কারণে তো গে পা আমি আমি তথে তো গই পাও মুখ্যমন্ত্রী অফিসক এইটু আমার কি ভুল আমি জনসাধারণ স্বার্থে যাও ক'ব বিচাৰিছো গণতন্ত্ৰ নাই ওৱানমেন কমাণ্ড তেখেতে যি কৰে সেইটো মানে বাকী বিলাকে অলপ তিনি চাৰিজন পাব আপোনালোকে আৰু তিনি চাৰিজনে প্ৰতিবাদ কৰিছে বাকী বিলাকে